সাবস্ক্ৰাইব কৰক জব ইনফৰমেশন অফ আসাম চ্যানেলটো আৰ লগতে থাকা বেল আইকনটো প্ৰেস কৰিবলৈ নাপাহৰিব যাতে সকলোখিনি জব আপডেট আপোনালোকে পাই থাকে। বন্ধুসকল, ফায়াৰ এন্ড ইমাৰ্জেন্সি সাৰ্ভিস আসামত ড্ৰাইভাৰ পোস্টৰ কাৰণে আকৌ এবাৰ ৰিক্ৰুটমেণ্ট ওলাইছে আৰু আপোনালোকে তাৰ কাৰণে অনলাইনত এপ্লাই কৰিব লাগিব আৰু তাৰ কাৰণে সৰ্বমুঠ ৬৩টা পদ খালী হৈ আছে আৰু ইয়াক এপ্লাই কৰাৰ কাৰণে লাষ্ট ডেট হৈছে 10-3-2019 তাৰিখ, মানে মাৰ্চৰ 10 তাৰিখলৈকে ইয়াৰ এপ্লাই কৰাৰ কাৰণে লাষ্ট ডেট আছে। আৰ নেম অফ দ্য পোস্ট ড্ৰাইভাৰ আৰ নম অফ পোস্ট 63, মানে 63টা পদ সৰ্বমুঠ আছে আৰু তাৰ কাৰণে বেলেগ বেলেগকৈ ভাগ হৈ আছে। ইউ আৰৰ কাৰণে 35, OBCৰ কাৰণে 18, SCৰ কাৰণে 3, STPৰ কাৰণে 4, STHৰ কাৰণে 3, মানে সৰ্বমুঠ ইমানটা পোস্ট আছে। 63টা পোস্টৰ ভিতৰত ইমানকেইটা ভাগ ভাগ হৈ পেলাই আছে। আৰু দৰমহাৰ কথা কৈছে যে তেওঁলোকে পে বেন ৰুপিছ 14,000 টকাৰ পৰা 49,000 টকালৈকে তেওঁলোকে দৰমহা দিব আৰু প্ৰতি মাহে গেট পে দিব তেওঁলোকে 5,000 টকাকৈ। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব মিনিমাম 8 পাছ, কোনোবা এখন ৰিকগনাইজ বোৰ্ড বা ইনষ্টিটিউশ্যনৰ পৰা আপোনালোকে 8 পাছ হ'ব লাগিব আৰু আপোনালোকৰ আসাম ষ্টেটৰ অথৰিটি থকা, মানে আসাম ষ্টেটৰ ৰিকগনাইজ হেভি মটৰ ভেহিকেলৰ লাইচেঞ্চ থকা, ভেলিড হেভি মটৰ ভেহিকেলৰ লাইচেঞ্চ থকা আপোনালোক হ'ব লাগিব। আৰু বয়সৰ কথা কৈছে যে আপোনালোক 18 বছৰৰ পৰা 25 বছৰ হ'ব লাগিব 1-1-2019 তাৰিখৰ ভিতৰত। যাৰ যাৰ 18 পৰা 25 বছৰৰ বয়স হৈছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু কৈছে যে শিডিউল কাষ্ট, শিডিউল ট্ৰাইবৰ কাৰণে 5 বছৰ ইলেকশ্যন দিব আৰু কৈছে যে OBC, MOBCৰ কাৰণে 3 বছৰ ইলেকশ্যন দিব। আৰু আপোনালোকক সিলেকশ্যন প্ৰচেছৰ কথা কৈছে যে ডেট আৰু ভেনুটো তেওঁলোকে ফিজিকেল টেষ্ট আৰু ৰিটেন টেষ্টৰ যোনখিনি আসলে মানে পৰীক্ষা হ'ব সেইখিনি আপোনালোকৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি সাৰ্ভিসৰ ৱেবছাইট যোগে তেওঁলোকে প্ৰকাশ কৰিব বুলি কৈছে। আৰু আপোনালোকে হাউ টু এপ্লাই, আপোনালোকে কেনেদৰে এপ্লাই কৰিব, এপ্লাই কৰিবৰ কাৰণে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি service.assam.gov.inত আপোনালোকে ভিজিট কৰিলে আপোনালোকে তাত অনলাইন আসলে এপ্লাই কৰিব পাৰিব। আৰু মই আপোনালোকক কৈছোঁৱেই যে 16-2-2019 তাৰিখৰ পৰা 12টা বজাৰ পৰা ইয়াৰ 10-3-2019 তাৰিখৰ মাজৰাতিলৈকে আচলতে ইয়াৰ সময়সীমা আছে। আৰু আপোনালোকৰ যদি সবিশেষ কিবা বেলেগ তথ্য জানিবলগীয়া আছে তেন্তে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ আপোনালোকে সকলোখিনি তথ্য গম পাব পাৰিব। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু সকলোৱে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।